Hi, I am Joinul Islam and you are watching my YouTube channel Where to Learn. Ajir ei video tut moi alochona korim interrogative sentence or active or para passive kenekua kora hoy. Bishesh koi interrogative sentence or yes no question takile kenekua passive kora hoy. WH question word takile tar passive kenekua kora hoy. Aru model auxiliary verb takile tar passive kenekua kora hoy. Jodi apnaloke mor আগর ভিডিওটো চোৱা নাই তেন্তে সেইটো চাই ল'বা। তাত মই আলোচনা কৰিছিলোঁ যে এছাৰ্টিভ চেণ্টেন্সত এক্টিভৰ পৰা পেছিভ কেনেকুৱা কৰা হয় আৰু বিশেষকৈ অক্সিলাৰী ভাৰ্বৰ বিষয়ে মই আলোচনা কৰিছিলোঁ যে কোনবিলাক প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব আৰু কোনবিলাক মডেল অক্সিলাৰী ভাৰ্ব। গতিকে সেইকেইটা তোমালোকে চাই ল'বা, কিয়নো এক্টিভৰ পৰা পেছিভ কৰোঁতে আমাৰ অক্সিলাৰী ভাৰ্বকেইটা খুব বেছি প্ৰয়োজন হয়। পেছিভ কৰোঁতেতো আমাৰ অক্সিলাৰী ভাৰ্ব লাগেই, গতিকে তোমালোকে মোৰ সেই প্ৰথম ভিডিঅ'টো চাই ল'বা। তেন্তে আমি ষ্টাৰ্ট কৰোঁ আজিৰ এই চেপ্টাৰটো যে ইণ্টাৰগেটিভ চেণ্টেন্সত পেছিভ কেনেকুৱা কৰা হয়। প্ৰথমে মই ইয়াত আলোচনা কৰিম যে য়েছ ন' কুৱেশ্যনৰ পেছিভ কেনেকুৱা কৰা হয়। চোৱা, য়েছ ন' কুৱেশ্যন বুলি কওঁতে সেইটো তোমালোকে মনত আনিবা যে য়েছ ন' কুৱেশ্যন কি হয়। যিবিলাক ইণ্টাৰগেটিভ চেণ্টেন্সৰ আনচাৰ যদি আমি য়েছ বা ন'ৰ দ্বাৰা পাই যাওঁ তেন্তে সেইটো আমাৰ য়েছ ন' কুৱেশ্যন। ধৰি লোৱা তোমাক কোনোবাই সুধিছে ডু ইউ ন' দ্য মেন, তুমি মানুহজনক চিনি পোৱানে নে তুমি মানুহজনক জানানে, তেন্তে তুমি যদি কোৱা য়েছ তেন্তে সেইটো বুজা যাব যে হয় তুমি মানুহজনক চিনি পাইছা, তে সেইটো আমাৰ আনচাৰ হৈ গ'ল। কিন্তু WH ৱৰ্ড সেইটো WH কুৱেশ্যন বুলিলে সেইটো বুজায় যদি তোমালোকে তোমাক কোনোবাই যদি কুৱেশ্যন কৰে হোৱাট ইজ ইয়'ৰ নেম, তুমি যদি আনচাৰত কোৱা য়েছ হ'বনে নহয়, তুমি ক'ব লাগিব মাই নেম ইজ এক্স ৱাই জেড এনেকুৱা কিবা ক'ব লাগিব, তেতিয়াহ'লে সেইটো আনচাৰ পাবা। যিটো কুৱেশ্যন কৰিলে আমি আনচাৰটো য়েছ ন'ৰ দ্বাৰা পাই যাওঁ সেইটো আমাৰ য়েছ ন' কুৱেশ্যন, আৰু যিটো আমি য়েছ ন'ৰ দ্বাৰা নাপাওঁ সেইটো আমাৰ WH কুৱেশ্যন। এতিয়া আমি আলোচনা কৰিম যে য়েছ ন' কুৱেশ্যনৰ পেছিভ কেনেকুৱা কৰা হয়। ইয়াত একেবাৰে ওপৰত চোৱা, মই এটা লাইন ইয়াত লিখি দিছোঁ যে পেছিভ কৰোঁতে আমাৰ এটাই নিয়ম কি কৰিব লাগে, প্ৰথমে এক্টিভ ভয়েছৰ যিটো অবজেক্ট আছে সেইটো আমি ছাবজেক্ট হিচাপে লিখিব লাগে, ইয়াৰ ঠিক পিছতে অক্সিলাৰী ভাৰ্ব লিখিব লাগে। প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব থাকিলে আমিতো টেন্স অনুযায়ী অক্সিলাৰী ভাৰ্ব লিখিব লাগিব, আৰু মডেল অক্সিলাৰী ভাৰ্ব থাকিলে তাৰ লগত অকল বি লিখিলে হৈ যাব, অক্সিলাৰী ভাৰ্বৰ টাইপ মডেল অক্সিলাৰী ভাৰ্বৰ লগত বি লিখিলে হৈ যাব। ইয়াৰ পিছত টিক লাগে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল, অক্সিলাৰী ভাৰ্ব লিখাৰ পিছত লাগে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল, আৰু ইয়াৰ পিছত প্ৰিপজিচন দি আমি সেই যিটো এক্টিভৰ যিটো ছাবজেক্ট আছে সেইটো এইটো ছাইডত আনি অবজেক্ট বনাওঁ। তেন্তে চোৱা, ইয়াত প্ৰথম এক্সাম্পলটো আছে ডু ইউ ন' দ্য বয়। ইয়াত প্ৰথমে আমি চাব লাগে ভাৰ্ব কোনটো, ন'টো হৈছে আমাৰ ভাৰ্ব, দ্য বয়টো অবজেক্ট আৰু ইউটো ছাবজেক্ট। এতিয়া চোৱা, ইয়াত ডুটো হৈছে আমাৰ প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব। যদি চেণ্টেন্সত প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব থাকে তেন্তে মনত ৰাখিবা সেইটো আমি টেন্স চাব লাগে কোন টেন্সত, কিয়নো ইয়াত অক্সিলাৰী ভাৰ্ব বহুৱাব লাগে আৰু সেইটো টেন্সৰ ওপৰত ভিত্তি কৰি অক্সিলাৰী ভাৰ্ব বহুৱাব লাগে। আৰু চেণ্টেন্সত যদি মডেল অক্সিলাৰী ভাৰ্ব পোৱা তেন্তে ইয়াত টেন্স চোৱাৰ কোনো প্ৰয়োজন নাই। ইয়াত ডু আছে সেইটো আমাৰ প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব, সেইকাৰণে আমি এইটো চাব লাগে কোনটো টেন্সত আছে। আমি জানো যে ডু ডাজ থাকিলে প্ৰেজেণ্ট ইনডেফিনিট, ডিড থাকিলে পাষ্ট ইনডেফিনিট, সেইটো জানো। এতিয়া ইয়াত ডু আছে আমি এইটো কনফাৰ্ম যে চেণ্টেন্সটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। এতিয়া পেছিভৰ নিয়ম কি আছিল, প্ৰথমে অবজেক্টটো আনিব লাগে। চোৱা, ইয়াত অবজেক্ট কি আছে, দা বয়, আমি আগত আনিছোঁ দা বয়। ইয়াৰ পিছত অক্সিলাৰী ভাৰ্ব লাগে, চেণ্টেন্সটো প্ৰেজেণ্ট ইনডেফিনিট সেইকাৰণে এম ইজ আৰৰ ভিতৰত কি লাগিব, দা বয়ৰ লগত ইজ। ইয়াৰ পিছত কি লাগে, ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল, পেছিভ কৰোঁতে সদায় ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল লাগে। ইয়াত ন' ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল কি হৈছে, নউন। আৰু ইয়াৰ পিছত কি লাগে, প্ৰিপজিচন, ইয়াত ন' ভাৰ্ব হোৱাৰ কাৰণে টু প্ৰিপজিচন বহিছে, নহ'লে বেছিভাগ চেণ্টেন্সতে বাই প্ৰিপজিচন বহে, বুজি পাইছানে, এইটো বাই টু এট এইবিলাক এই ভাৰ্বৰ ওপৰত ডিপেণ্ড কৰি বহে। আৰু ইয়াত প্ৰিপজিচন বহোৱাৰ পিছত কি, আমি ছাবজেক্টটো অবজেক্ট বনাব লাগে, ইউ আছে ইয়াত ছাবজেক্ট, তাত কি হৈছে, আহি অবজেক্ট হৈ গৈছে। এতিয়া চোৱা, এতিয়ালৈকে এইটো আমাৰ ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ হোৱা নাই, কিয়নো আমি জানো যে ইণ্টাৰগেটিভ চেণ্টেন্সৰ গঠন হৈছে যে যিটো ছাবজেক্ট আছে তাৰ আগত অক্সিলাৰী ভাৰ্ব আহিব লাগে। কিন্তু ইয়াততো আমাৰ আমি যেতিয়া প্ৰথম লাইনটোত যেতিয়া আমি এইটো পেছিভ কৰিছোঁ, এতিয়া ছাবজেক্টটো আমি কি পাইছোঁ, দা বয়, দা বয়ৰ পিছত আছে ইজ, হয়নে নহয়, অক্সিলাৰী ভাৰ্বটো পিছত আছে। কিন্তু এইটো আমি আগত আনিব লাগে, কিয়নো সেইটো ইণ্টাৰগেটিভ চেণ্টেন্সৰ
পেসিভ করিম তো সেই কারণে ইন্টারোগেটিভ সেন্টেন্সর গঠন হয়েছে সদায় সাবজেক্টর আগত আহিব লাগে অক্সিলারি ভার্ব যত তোমালোকে অক্সিলারি ভার্ব পোৱা সেইটো সাবজেক্টর আগত লিখে দিলে সেইটো ইন্টারোগেটিভ সেন্টেন্সর পেসিভ হব আর তোমালোকে এক্সামত লিখোতে এই লাস্ট লাইনটো তোমালোকে লিখিবা কিন্তু এই প্রথম যেটো আনসার সেইটো নিলিখিবা দ্য বয় ইজ নোন টু ইউ এইটো নিলিখিবা এইটো লিখিব লাগে ইজ দ্য বয় নোন টু ইউ কিয়নো এইটো ইন্টারোগেটিভ সেন্টেন্সর পেসিভ করে আসো আমি ইয়ার পিছর এক্সাম্পলটো হয়েছে ডিড ইউ প্লে ক্রিকেট ইয়েস্টারডে চোৱা ডিড থাকিলে পাষ্ট ইনডেফিনিট টেন্স এইটোতো আমি আগতেও কৈছিলোঁ যে ডিড থাকিলে পাষ্ট ইনডেফিনিট টেন্স আৰু ডু ডাজৰ দ্বাৰা যদি কুৱেশ্যন কৰা হয় সেইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্স হয় ইয়াত আমি ছাবজেক্ট বাৰু অবজেক্টটো নিৰ্ণয় কৰোঁ প্ৰথম কথাটো মনত ৰাখিব লাগে এক্টিভ চেণ্টেন্স এটা থাকিলেই ছাবজেক্ট বাৰু আৰু অবজেক্টটো প্ৰথমে নিৰ্ণয় কৰিব লাগে ইয়াত অবজেক্টটো কি আছে আমাৰ ক্ৰিকেট ছাবজেক্ট টু প্লে চৰি বাৰ্ব টু প্লে আৰু ছাবজেক্ট ইউ এতিয়া এইটো আমি পেছিভ কৰিম পেছিভৰ নিয়ম সেই আগৰ নিয়ম যে প্ৰথমে অবজেক্টটো আনিব লাগে ইয়াৰ পিছত অক্সিলাৰী ভাৰ্ব লাগে টেন্স অনুযায়ী অক্সিলাৰী ভাৰ্ব এতিয়া চোৱা আমাৰ অবজেক্ট কি আছে ক্ৰিকেট ইয়াৰ পিছত পাষ্ট ইনডেফিনিট টেন্স সেইকাৰণে অক্সিলাৰী ভাৰ্ব কি বহিছে ক্ৰিকেটৰ লগত ৱাজ ইয়াৰ পিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল পেছিভ কৰোঁতেতো সদায় ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল লিখিবই লাগিব প্লেয়াৰ পাষ্ট পাৰ্টিচিপল প্লেইড ইয়াৰ পিছত প্ৰিপজিশ্যন দি ছাবজেক্টক কি কৰিব লাগে অবজেক্ট বনাব লাগে তেন্তে ইয়াত বাই প্ৰিপজিশ্যন বহিছে আৰু ইয়াৰ ছাবজেক্টটো আহি ইয়াত অবজেক্ট হৈছে ইউ আৰু তাকিছে কি ইয়েষ্টাৰডে ইয়েষ্টাৰডে এইবিলাক হৈছে আমাৰ এডভাৰ্বিয়েল এডভাৰ্ব অফ টাইম যিবিলাকে সময় নিৰ্ণয় কৰে সময়ৰ কথা দেখুৱাই দিয়ে সেইখিনি সদায় আমি লাষ্টত লিখিব লাগে ইয়েষ্টাৰডে টুমৰ' টুডে এইবিলাক সদায় আমি লাষ্টতেই লিখিব লাগে গতিকে ইয়াত লাষ্টত লিখি দিলোঁ এতিয়া চোৱা এতিয়ালৈকে এই চেণ্টেন্সটো পেছিভ ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ হোৱা নাই কিয়নো ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ কৰোঁতে ছাবজেক্টৰ আগত অক্সিলাৰী ভাৰ্ব আহিব লাগে তেন্তে ৱাজটো আমি ক্ৰিকেটৰ আগত লৈ আহিছোঁ কিয়নো ছাবজেক্টৰ আগত আনিব লাগে তেতিয়াহ'লে সেইটো ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ হৈছে এই লাষ্টৰ লাইনটো তোমালোকে লিখিবা যে ৱাজ ক্ৰিকেট প্লেইড বাই ইউ ইয়েষ্টাৰডে ইয়াৰ পিছৰ এক্সাম্পলটো চোৱা হেভ ইউ চিন দ্য মেন ইন দ্য মাৰ্কেট ইয়াত হেভ আছে প্ৰাইমাৰী অক্সিলাৰী ভাৰ্ব হয়নে নহয় গতিকে আমি টেন্স চাব লাগিব কোনটো টেন্সৰ আছে হেভ হেজ থাকিলেতো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আমি চিম্পল জানো সেইটোৱেই গতিকে আমি জানো যে এই চেণ্টেন্সটো কি আছে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আছে এতিয়া আমি ছাবজেক্ট বাৰ্ব অবজেক্টটো নিৰ্ণয় কৰোঁ ইয়াত আমাৰ বাৰ্বটো হৈছে চিন ছাবজেক্টটো হৈছে ইউ অবজেক্ট হৈছে দ্য মেন আৰু ইন দ্য মাৰ্কেট এইটো অবজেক্ট নহয় বহুতে লিখি দি দিয়ে দ্য মাৰ্কেটটো আগত লৈ আহে নহয় দ্য মাৰ্কেটটো আমাৰ ইয়াত নাউন হিচাপে ব্যৱহাৰ হৈছে তাৰ আগত কি আছে প্ৰিপজিশ্যন প্ৰিপজিশ্যন আগত আহি গ'লে সেইটো আমাৰ কি হ'ব নোৱাৰে অবজেক্ট হ'ব নোৱাৰে সেইটো মনত ৰাখিবা গতিকে সেইটো আমি অবজেক্টত আনিব নোৱাৰোঁ যদি সেইটো ফ্ৰেজেল ভাৰ্ব বা গ্ৰুপ ভাৰ্ব মই পিছত এটা ভিডিঅ' বনাম ফ্ৰেজেল ভাৰ্ব কাক কয় আৰু গ্ৰুপ ভাৰ্ব কাক কয় সেইটো তোমালোকে পিছত চাই ল'বা কিন্তু এটা কথা মনত ৰাখিবা নাউনৰ আগত যদি প্ৰিপজিশ্যন আহি যায় চিম্পল সেইটো আমি অবজেক্ট নহয় আৰু অবজেক্ট হিচাপে ইয়াত আনি পেলাই এইটো ছাবজেক্ট হিচাপে আমি লিখিব নোৱাৰোঁ ইয়াত আমাৰ ছাবজেক্ট কি আছে ইউ ভাৰ্ব চিন আৰু অবজেক্ট দ্য মেন এতিয়া আমি চিম্পলি এই আগৰ ৰুলছটো যে পেছিভ কেনেকুৱা কৰা হয় প্ৰথমে অবজেক্টটো ছাবজেক্ট কৰিব লাগে দ্য মেনটো আমি ইয়াত প্ৰথমত আনিছোঁ ইয়াৰ পিছত টেন্স আছিল প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স সেইকাৰণে হেভ বিন বা হেজ বিন লিখিব লাগে দ্য মেনৰ লগত কি লিখিছোঁ হেজ বিন ইয়াৰ পিছত পেছিভ কৰোঁতে সদায় ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ইয়াতো আছেই চিন আছে অলৰেডি চিৰ পাষ্ট পাৰ্টিচিপল চিন ইয়াৰ পিছত প্ৰিপজিশ্যন দি বাই প্ৰিপজিশ্যন দি ছাবজেক্টটো অবজেক্ট কৰিছোঁ আৰু ইন দ্য মাৰ্কেট এইখিনি লাষ্টৰখিনি সদায় আমি লাষ্টত লিখি দিছোঁ এতিয়া এইটো ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ হোৱা নাই এতিয়ালৈকে কিয়নো অক্সিলাৰী ভাৰ্বটো এতিয়ালৈকে আগত অহা নাই সেইকাৰণে আমি লাষ্টত লিখিছোঁ যে হেজ দ্য মেন বিন চিন বাই ইউ হেজটো আমি ছাবজেক্টৰ আগত লৈ আহিছোঁ সেইটো আমাৰ ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেছিভ হৈছে গতিকে মই আকৌ কৈছোঁ যে তোমালোকে লাষ্টৰ লাইনটো আনচাৰত লিখিবা এক্সামত লিখিবা বুজি পাইছানে ছেকেণ্ডটো প্ৰথম যিটো এই আনচাৰ আছে সেইটো নিলিখিবা এইটো এচাৰ্টিভ চেণ্টেন্সত এনেকুৱা কৰা হয় মই তোমালোকক বুজাবৰ কাৰণে সেইটো দিছোঁ এতিয়া মই আলোচনা কৰিম যে ডব্লিউ এইচ ৱাৰ্ডৰ পেছিভ কেনেকুৱা কৰা হয় চ' ডব্লিউ এইচ ৱাৰ্ডৰ পেছিভ যিমানকেইটা ডব্লিউ এইচ ৱাৰ্ড আছে একমাত্ৰ হুৰ বাহিৰে সেইকেইটা ডব্লিউ এইচ ৱাৰ্ড তাৰ নিজৰ টাইতেই বহিব ইয়াৰ কোনো পৰিৱৰ্তন নহয় হোৱাট থাকিলে হোৱাট বহিব হোৱাই থাকিলে হোৱাই বহিব হাও থাকিলে হাও বহিব হুৱেন থাকিলে হুৱেন বহিব কিন্তু অকল হু থাকিলে বাই হুম বহিব ইয়াত প্ৰথম চেণ্টেন্সটো চোৱা হু ৰৌট দ্য লেটাৰ প্ৰথমৰ প্ৰথম কামটো আমাৰ কি ছাবজেক্ট ভাৰ্ব আৰু অবজেক্টটো নিৰ্ণয় কৰা ইয়াত ভাৰ্বটো আমি পাইছোঁ ৰৌট অবজেক্টটো পাইছোঁ দ্য লেটাৰ ইয়াত আমি ছাবজেক্ট পোৱা নাই হু থাকিলে কি লিখিব লাগে বাই হুম লিখিব লাগে সেইটো প্ৰথমত লিখি ল'বা প্ৰথম হু থাকিলেই বাই হুম প্ৰথমত লিখি ল'বা ইয়াৰ পিছত চোৱা এতিয়া আমি পেছিভ কেনেকুৱা কৰিম এই ৰুলছ আগৰ নিচিনাই যে প্ৰথমে আমি অবজেক্টটো আনিব লাগে ইয়াৰ পিছত অক্সিলাৰী ভাৰ্ব ইয়াৰ পিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল তেন্তে আমাৰ অবজেক্ট কি আছে ইয়াত দ্য লেটাৰ আনিছোঁ দ্য লেটাৰ
ইয়ার পিছত কি লিখিব লাগে অক্সিলারি ভার্ব অবজেক্ট টু সাবজেক্ট করার পিছতে অক্সিলারি ভার্ব এতে অক্সিলারি ভার্ব ইয়াতো কোনো অক্সিলারি ভার্ব নাই এক্সাম্পলটোত কোনো অক্সিলারি ভার্ব আছে নেকি নাই যদি সেন্টেন্সত কিবা অক্সিলারি ভার্ব নাথাকে সেইটো একটিভ ভয়েসত থাকে কিন্তু আমি টেন্সটো চাব লাগে যে কোনটো টেন্সর একটিভ ভয়েস ইয়াত রাইটৰ পৰা ৰোট হৈছে যিটো সেন্টেন্সত ভার্বৰ পাষ্ট ফৰ্ম বহে সেইটো হৈছে আমাৰ পাষ্ট ইনডেফিনিট টেন্স সেইকাৰণে পাষ্ট ইনডেফিনিট টেন্সত একটিভৰ পৰা পেচিভ কৰোঁতে কি অক্সিলারি ভার্ব লাগে ৱাজ বা অয়াৰ এতিয়া দা লেটাৰৰ লগত কি বহিব ৱাজ আৰু ইয়াৰ অক্সিলারি ভার্বৰ পিছত কি বহে ভার্বৰ পাষ্ট পাৰ্টিচিপল গতিকে ৰাইটৰ পাষ্ট পাৰ্টিচিপল ৰিটেন এতিয়া ইয়াত ছাবজেক্ট আছে নেকি নাই সেইকাৰণে চেণ্টেন্সটো ইয়াতে বুজি পাইছানে এতিয়া চোৱা এতিয়ালৈকে এইটো ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেচিভ হোৱা নাই কিয়নো ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেচিভ কৰোঁতে কি হ'ব লাগে যে ছাবজেক্টৰ আগত অক্সিলাৰী ভাৰ্ব আহিব লাগে ইয়াত আমি ছাবজেক্ট কি পাইছিলোঁ প্ৰথম যিটো আনচাৰ কৰিছিলোঁ দা লেটাৰ হয়নে নহয় ইয়াৰ আগত নে পিছত আছে অক্সিলাৰী ভাৰ্বটো পিছত আছে গতিকে সেইটো আমি আগত আনিব লাগে তেতিয়াহ'লে সেইটো আমাৰ ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেচিভ হ'ব গতিকে বাই হুম ৱাজ দা লেটাৰ ৰিটেন এইটো হৈছে আমাৰ আনচাৰ ইয়াৰ পিছতটো চোৱা হোৱাট কজেজ এক্সিডেণ্টছ হোৱাট ডব্লিউ এইচ ৱাৰ তাৰ টাইতেই বহিব আমি পিছত ইয়াত কজেছটো কি পাইছোঁ ভাৰ্ব এক্সিডেণ্টছ অবজেক্ট কোনটো টেন্সত এতিয়া এইটো কোনো অক্সিলাৰী ভাৰ্ব নাই টেন্স চাব লাগে এতিয়া কোনটো টেন্সৰ ভাৰ্বৰ লগত এছ বাই ইএছ লাগে আমি জানো যে প্ৰেজেণ্ট ইনডেফিনিট টেন্স সেইকাৰণে আমি জানি এতিয়া এইটো ক'ব পাৰোঁ যে চেণ্টেন্সটো এই যিটো চেণ্টেন্স আছে এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে এতিয়া এইটো আমি পেচিভ কৰিব লাগে হোৱাট হোৱাটৰ টাইতেই বহিব আমাৰ ৰুলছ আগৰ নিচিনাই যাব যে অবজেক্টটো আগত আহিব লাগে অবজেক্ট কি আছে ইয়াত এক্সিডেণ্টছ আৰু প্ৰেজেণ্ট ইনডেফিনিট টেন্স আছে সেইকাৰণে আমি জানো যে প্ৰেজেণ্ট ইনডেফিনিট টেন্স হ'লে পেচিভ কৰোঁতে এম ইজ আৰ লাগে গতিকে এক্সিডেণ্টছৰ লগত কি লাগিব আৰ ইয়াৰ পিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল অক্সিলাৰী ভাৰ্বৰ পিছতে কি লাগে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল আমি কজৰ পাষ্ট পাৰ্টিচিপল কি লিখিছোঁ কজড ইয়াত ছাবজেক্ট আছে নেকি নাই চেণ্টেন্সটো ইয়াতে শেষ এতিয়া ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেচিভ হ'ব লাগে আমি অক্সিলাৰী ভাৰ্বটো ছাবজেক্টৰ আগত লৈ আহিলোঁ ইয়াত এক্সিডেণ্টছটো আছিল আমাৰ ছাবজেক্ট ইয়াৰ আগতটো আমি আৰটো লৈ আহিলোঁ অক্সিলাৰী ভাৰ্ব এতিয়া হৈ গ'ল হোৱাট আৰ এক্সিডেণ্টছ কজড এইটো হৈছে আমাৰ আনচাৰ ইয়াৰ পিছত চোৱা হু টিচেছ ইউ ইংলিছ হু থাকিলে বাই হুম হয় ঠিকে আছে এইটোতো আমি লিখিম ইয়াৰ পিছত আমি ভাৰ্বটো চাব লাগে টিচেছটো ভাৰ্ব ইউ টু অবজেক্ট ইংলিছ যিটো আছে সেইটো আমাৰ অবজেক্ট ইয়াত আমাৰ দুটা অবজেক্ট আছে কিন্তু আমি সদায় যিটো ফাৰ্ষ্ট অবজেক্ট পাম সেইটো সদায় আগত আনিম এতিয়া টিচ আছে হয়নে নহয় ইয়াৰ লগত এছ বাই ইএছ আছে এইটো আমি জানিলোঁ যে প্ৰেজেণ্ট ইনডেফিনিট টেন্স এতিয়া আমি পেচিভ কৰিম প্ৰথমে অবজেক্টটো আনিব লাগে হয়নে নহয় হুৰ টাইটটো বাই হুম লিখিলোঁ ইয়াৰ পিছত অবজেক্টটো আগত আনিলোঁ ইউ এতিয়া প্ৰেজেণ্ট ইনডেফিনিট টেন্স আছে অবজেক্টটো ছাবজেক্ট কৰাৰ পিছত কি লাগে অক্সিলাৰী ভাৰ্ব প্ৰেজেণ্ট ইনডেফিনিট টেন্স আছে সেইকাৰণে এম ইজ আৰৰ ভিতৰত ইউৰ লগত কি লাগিছে আৰ ইয়াৰ পিছত অক্সিলাৰী ভাৰ্বৰ পিছত কি লাগে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল সদায় পেচিভ কৰোঁতে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল লাগে টিচাৰ পাষ্ট পাৰ্টিচিপল টট ইয়াৰ পিছত ছাবজেক্ট আছে নেকি যে বাই দি আমি অবজেক্ট কৰিম বা কিবা প্ৰিপজিশ্যন দি আমি অবজেক্ট কৰিম নাই ইয়াত আমি ছাবজেক্ট পোৱা নাই সেইকাৰণে আমি বাকী যি আছে চেণ্টেন্সত সেইটো লিখি ইয়াতে শেষ কৰি দিলোঁ এতিয়া এইটোৰ ইণ্টাৰগেটিভ চেণ্টেন্সৰ পেচিভ এতিয়ালৈকে হোৱা নাই কিয়নো অক্সিলাৰী ভাৰ্বটো আমাৰ ছাবজেক্টৰ পিছত আছে গতিকে এইটো আমি আগত লৈ আহিলোঁ এতিয়া হ'ল বাই হুম আৰ ইউ টট ইংলিছ কুৱেশ্যন মাৰ্ক সেইটো হৈছে আমাৰ আনচাৰ ইয়াৰ পিছত চোৱা হোৱাই ডিড ইউ ৰাইট দ্য লেটাৰ ইয়াত হোৱাই আছে ডব্লিউ এইচ ৱাৰ্ড এইটো তাৰ টাইতেই বহিব এতিয়া ডিড আছে তোমালোকে বহুতো ভাবিব পাৰা যে এইটো এইটো মেইন ভাৰ্ব নে অক্সিলাৰী ভাৰ্ব চোৱা ছাবজেক্টৰ আগত যেতিয়াই তোমালোকে ডু ডাজ ডিড এইবিলাক পাবা সদায় এইবিলাক অক্সিলাৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হয় এইবিলাক কেতিয়াও মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ নহয় আৰু ইণ্টাৰগেটিভ চেণ্টেন্সত ডব্লিউ এইচ ৱাৰ্ডৰ পিছত সদায় অক্সিলাৰী ভাৰ্ব থাকে এইটো মনত ৰাখিবা তেন্তে এইটো চেণ্টেন্সত আমাৰ ভাৰ্ব হ'ব ৰাইট দ্য লেটাৰটো হ'ব অবজেক্ট ইউটো হ'ব ছাবজেক্ট এতিয়া চোৱা আমি হোৱাই টু হোৱাই হোৱাই তাৰ টাইতেই বহিব তাৰ কোনো পৰিৱৰ্তন নহয় ডব্লিউ এইচ ৱাৰ্ডৰ পৰিৱৰ্তন নহয় অকল হু থাকিলে কি লিখিব লাগে বাই হুম এতিয়া হোৱাই আছে ইয়াত হোৱাই লিখিছোঁ তাৰ টাইত ইয়াৰ পিছত আমি আগৰ ৰুলছ যে পেচিভ কৰোঁতে কি লিখিব লাগে সদায় অবজেক্টটো আগত আনিব লাগে অবজেক্ট কি আছে দা লেটাৰ ইয়াত আমি লিখিছোঁ দা লেটাৰ এতিয়া টেন্স চাব লাগে হয়নে নহয় কিয়নো ডিড আছে কোনটো টেন্স পাষ্ট ইনডেফিনিট টেন্স সেইকাৰণে দা লেটাৰৰ লগত ৱাজ বা ৱায়াৰ চৰি দা লেটাৰৰ লগত কি লাগিব ৱাজ কিয়নো আৰু
past indefinite tense or passive korote was ba were lage gotike etu was were depend kore ei jitu subject ase tar uporot bitti koribo was bohibo ne were bohibo yat the letter etu singular hai karone was bohise yar pichot passive korute khoda bar bar past participle writer past participle ki written etia to yat amar subject ase hoy na no hoy gotike etu ami preposition di object banam gotike yat by preposition lokai etu ki banaisu object banai disu u to u aru yat jodi verb to not akile hoy tente by preposition or item ki likhilo hoy to preposition etia loke etu interrogative sentence or passive hua nai kyonu auxiliary verb to subject or agot ahibo lage gotike the letter or agot ami auxiliary verb to loi ahisu etia hoise amar interrogative sentence or passive hoi goise why was the letter written by you etia moi alochona korim je model auxiliary verb takile heitu kenekwa passive kora hoy sei interrogative sentence or passive kenekwa kora hoy ekebare simple yat kono tense saboi na lage model auxiliary verb paisa gotike tar logot be lagibo ken takile can be should could be should be would be enekwa buji paisa ne model auxiliary verb logot okol be lagibo protom kotha tu hol ami subject verb object tu separate koribo lage etu tu hoise amar protom kam etia suwa sentence tu yat protom sentence tu ase can you do the sum yat do to is amar main verb the sum to is amar object you to is amar subject can to ki model auxiliary verb tente yata model auxiliary verb paisu hoy na no hoy gotike yata ami tense word dorkar nai je kun to tense ta ase eti ami agor niyom passive korto ki lage protomot object lage ami object to anisu the sum yar pisot object or pisot ki bo hobo lage auxiliary verb etia yat to auxiliary verb model auxiliary verb ase can ase gotike ki lagibo tar logot be can be yar pisot khoda bar bar past participle dur past participle done yar pisot subject ok by the ki korisu object korisu kintu etia loke to interrogative sentence or passive hua nai kono auxiliary verb to agot aibo lage hoy na no hoy gotike ami paisu can to so protom jitu answer korisu yat ase the sum can be done by you কিন্তু এটো ইন্টারোগেটিভ সেন্টেন্স অর প্যাসিভ হুয়া নাই কিয়নো দা সামর পিছত ক্যান আছে হয় না নহয় ক্যান টু পিছত হে আছে গতিকে ইন্টারোগেটিভ সেন্টেন্স অর প্যাসিভ করতে কি লাগে যে এই যেটো অক্সিলারি ভার্ব আছে সেইটো সাবজেক্টৰ আগত আহিব লাগে সেই কারণে আমি ক্যান টু ইয়াত আগত লৈ আহিলু ক্যান দা সাম বি ডান বাই ইউ কোয়েশ্চন মার্ক এইটো হৈছে আমাৰ আনসার আৰু এটা কথা মনত ৰাখিবা আকৌ কৈছো যে প্যাসিভ কৰোতে সদায় ভার্বৰ পাষ্ট পার্টিসিপল ফর্মটো লিখিবা প্যাসিভ বয়সত active voice tumaloke verbal logot s by es upaba verbal past form upaba yar pisot verbal logot ing upaba kintu passive jetia koriba khoda verb tur past participle form likhi dibo lage etia so second example to will you make it yat amar make to hise verb it to hise object you to hise subject will to hise amar model auxiliary verb tente etu sahaj ei agon nisinai je ami object tu protomot loi ahilu it to amar object এইটো আমি প্রথমত লৈ আহিলোঁ অবজেক্টৰ পিছত অক্সিলারি ভার্ব লাগে ইয়াত তোমাৰ মডেল অক্সিলারি ভার্ব আছে গতিকে বি লাগিব উইল থাকিলে কি আছে তাৰ লগত উইল বি হ'ব ইয়াৰ পিছত ভার্বৰ পাষ্ট পাৰ্টিচিপল পেছিভ কৰোঁতে ভার্বৰ পাষ্ট পাৰ্টিচিপল লাগে মেকৰ পাষ্ট পাৰ্টিচিপল মেড ইয়াৰ পিছত বাই দি সাবজেক্টক অবজেক্ট কৰিলোঁ এতিয়া এইটো ইণ্টাৰোগেটিভ চেণ্টেন্সৰ পেছিভ কৰিব লাগে আমি অক্সিলারি ভার্বটো আগত লৈ আহিলোঁ সাবজেক্টৰ আগত উইল ইট বি মেড বাই ইউ কোৱেশ্চন মাৰ্ক এইটো হি বিছে আমাৰ আনসাৰ ইয়াৰ পিছত আছে মে আই হেল্প ইউ চোৱা ইয়াত মে টু হৈছে আমাৰ কি মডেল অক্সিলারি ভার্ব আই টু হৈছে সাবজেক্ট হেল্প টু হৈছে ভার্ব ইউ টু হৈছে অবজেক্ট এতিয়া আমি মে টু মডেল অক্সিলারি ভার্ব পাই গৈছো আমি জানো যে তাৰ লগত বি বহিব মে বি অক্সিলারি ভার্বৰ টাইপ এতিয়া আমি প্যাসিভ কেনেকুৱা কৰিম অবজেক্টটো আগত লৈ আহিম ইউ টু আগত আনিছো ইয়াৰ পিছত অক্সিলারি ভার্ব বহুৱাব লাগে ইয়াতটো মে আছে মডেল অক্সিলারি ভার্ব সেই কাৰণেতো ইয়াত টেন্স চাব নালাগে মে আছে মে বি লিখিছো ইয়াৰ পিছত ভার্বৰ পাষ্ট পাৰ্টিচিপল হেল্পৰ পাষ্ট পাৰ্টিচিপল হেল্পড ইয়াৰ পিছত বাই দি সাবজেক্টক অবজেক্ট কৰিছো আৰু লাষ্ট ইণ্টাৰোগেটিভ চেণ্টেন্সৰ পেছিভ হ'ব লাগে সেইকাৰণে মে টু অক্সিলাৰী ভাৰ্ব যিটো মে আছে সেইটো আমি আগত লৈ আহিছোঁ মে ইউ বি হেল্প বাই ইউ এইটো হৈছে আমাৰ আনচাৰ ছাবজেক্টৰ আগত মডেল অক্সিলাৰী ভাৰ্বটো গৈছে সেইটো আমাৰ আনচাৰ আকৌ কৈছোঁ যে এক্সামত তোমালোকে সদায় লাষ্টত আনচাৰটো লিখিবা প্ৰথমটো মই এচাৰ্টিভ চেণ্টেন্সত কৰি দিছোঁ যাতে তোমালোকে সেইটো বুজি পোৱা আৰু ইণ্টাৰোগেটিভ চেণ্টেন্স কেনে ইণ্টাৰোগেটিভ চেণ্টেন্সৰ পেছিভ কৰিব লাগে যে ছাবজেক্ট তোর আগত সদায় অক্সিলারি ভার্ব আহিব লাগে গতিকে তোমালোকে লাস্টর এক্সাম্পল আনসারটো সদায় এক্সামত লিখিবা ইয়াত কেইটামান এক্সাম্পল দিছো মই তোমালোকৰ হোমওয়ার্কৰ কাৰণে এইখিনি তোমালোকে নিজে ট্রাই কৰিবা আৰু যদি সেইখিনি নোৱাৰা তেন্তে মোক কমেন্টত লিখি দিবা বা এক্সাম্পল কেইটা তোমালোকে ক'বা যে তোমালোকে বুজি পোৱা নাই সেইকেইটা মই সলভ কৰি দি দিম ইয়াত এক্সাম্পল কেইটা হৈছে এনেকুৱা ধৰণৰ ডু ইউ নো ইংলিছ ডিড ইউ ৰাইট দ্য লেটাৰ কুড আই ইউজ ইয়াৰ ফোন Who repaired the bridge? What makes you happy?
হেড ইউ ফিনিশ দ্য ওয়ার্ক, এইকেইটা এক্সাম্পল তোমালোকে হোমওয়ার্ক কৰি ল'বা। আশা কৰোঁ যে ভিডিঅ'টো তোমালোকৰ ভাল লাগিব, আৰু যদি ভিডিঅ'টো সঁচাই তোমালোকৰ ভাল লাগে এইটো ছাবস্ক্রাইব কৰি ল'বা আৰু তোমালোকৰ বন্ধুসকলৰ লগতো শ্বেয়াৰ কৰিবা এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই যোৱাৰ কাৰণে। আৰু এনেকুৱা এইটো চেনেলত মই তোমালোকক গ্ৰামাৰ টপিকছৰ ওপৰত সদায় নতুন নতুন ভিডিঅ'